नमस्कार कृष्ण आज मैं कामपुर देवनायकल अवस्थित रत्नावली थान इतिभा भगवंतर प्रति राइज अगाध विश्वास और पर्यटक क्षेत्र प्रवर्षित करा सम्भावनार विषय आपनलक किसु आभास दीबले जत्न करम। इत श्री श्री माधवदेव विरचित সাঁচিপথৰ সচিত্ৰ ভক্তি ৰত্নাৱলীৰ প্ৰতিলিপি এভাগ বিৰাজমান। কৃষ্ণ হয় লাগে কিবা দাই যোগ লাগে নেকি? ময়ো গা পা ধুই ধুতি চেলেং গামোচা তিনি বস্ত্ৰ লৈ এডিটিং কৰিবলৈ লৈছোঁ। গোটেই ভিডিঅ'টো নোচোৱাকেই আধাতে নেৰিব আকৌ। কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 ৰাম। এতিয়া ভক্তি ৰত্নাৱলী 160 নম্বৰ পদত আছে। হে সাধু সংগ অনুসৰি শ্ৰৱণ কীৰ্তন কৰি আচৰিয়া তোমাৰ ভক্তি কৰ তোজো সেৱা প্ৰসাদত জানি আপোনাৰ তত সুখে পাইলে পৰম গ অতিক ভকতৰ কীত শেষ নাহি আৰু লয় লেখ ভৈল পৰি পুনয়নাসে লয়ো প্ৰমাণ আৰু আগে নন্দ যশোদাৰ কহিলা উদ্ধৱ হৰি দাসে। সাঁচিপাত ব্ৰাহ্মী লিপিত লিখা। প্ৰতিলিপিৰ সময় 1683 চনৰ পৰা 1732 চনমান হ'ব লাগে, প্ৰায় 400 বছৰ আগৰ। ইয়াত পাত 82টা আৰু ছবিৰ সংখ্যা 17। ছবিসমূহ পৃষ্ঠাটোত লিখা কথাৰ ওপৰত সংহতি ৰাখি অঁকা। এই পুথিভাগৰ প্ৰতি ৰাইজৰ যি অচলা ভক্তি আৰু সেৱাৰ মনোভাৱ আছে এয়া এক অতুলনীয়। ৰাইজে পৰম শ্ৰদ্ধাৰে পুথিভাগ শিৰত তুলি ৰাখিছে। থানভাগৰ মহাত্মক লৈ ৰাইজৰ ভয় আৰু শংকা সকলো মুহূৰ্তত আছে। থানভাগলৈ যি বিচাৰি সেৱা জনায় তাকে পায় বুলি বিশ্বাস। প্ৰতিদিনে 100-200 পৰ্যন্ত শৰাই আহে। হৰিধ্বনিৰে মুখৰিত এই থানভাগত দিনে প্ৰায় 250,000+ ভকতৰ আগমন ঘটে। স্থানীয় ৰাইজ আৰু পৰিচালনা সমিতিয়ে অতি নিষ্ঠাৰে থানভাগৰ প্ৰতিপাল কৰাৰ লগতে আঁতৰৰ ভকতসকলক আপ্যায়নত সকলো সময়তে কুটি কৰা নাই। আমাৰ ঠিক খোৱাৰ সৌভাগ্য হ'ল দুৰ্লাৰ ব্যৱস্থাপনাই মনটো 40 বছৰ আগলৈ লৈ গ'ল। ভাল লাগিল। এহাল দম্পতীয়ে সন্তান বিচাৰি ভকতক ঠিক খুৱাম বুলি থানলৈ আগবঢ়াইছিল বোলে। সন্তান হোৱা 1.5-2 বছৰ হ'ল, কিন্তু ক্ষীৰ খোৱা কথা পাহৰিলে। কিন্তু সন্তানটোৱে খোজকাঢ়িব নোৱাৰা হৈ গ'ল, মাত ফুটা নাই। তেওঁলোকে আজি এই থানত ভকতক ক্ষীৰ খুৱাইছে। এই পুথিভাগৰ লগত বৰ্তমান বজাৰত পোৱা ছপা ভক্তি ৰত্নাৱলী পুথি বহু অমিল। যেনে কৃষ্ণৰো ঠাইত কৃষ্ণৰ, ভৈল ঠাইত ভৈলো, আলিংগত ঠাইত আলিংগন্তে, নিতে ঠাইত নিত্য, প্ৰাৰ্থনী ঠাইত প্ৰাৰ্থনা আদি হৈছে। বহু সময়ত পদৰ অৰ্থ একে ৰাখি শব্দ কিছু সলনি কৰিছে। কেতিয়াবা
শব্দৰে সলনি কৰি দিওঁতে অৰ্থ কোনো ঠাইত বেলেগ হৈছে। যেনে সাঁচিপাতৰ 165 নম্বৰ পদত আছে, আন দেৱ মনৰ সৰ্বথা, কিন্তু ছপা পুথিত আছে আন দেৱ ৰমণী সৰ্বথা। সেইদৰে 166 নং পদত হৈয়া থাকো তেবু মৰে ঠাইত হৈয়া থাকো তেবে মূৰ ছপা কৰা হৈছে। এয়া কপিলী নদী, কপিলী নদী কাষতে ৰত্নাৱলী থান। কি সুন্দৰ এটা পৰিৱেশ, আৰু ইয়াতে টুৰিষ্টৰ কাৰণে এটা সুন্দৰ ব্যৱস্থা আছে, থাকিব পৰা ব্যৱস্থা আছে, আৰু পৰ্যটকৰ বাবে সুন্দৰ ব্যৱস্থা ইয়াত এটা গঢ়ি ইতিমধ্যে তুলিছে। আপোনালোকে ইয়াত আহি থাকিব পাৰে, ধুনীয়াকৈ থাকিব পাৰে, আৰু ইয়াত ইচ্ছা কৰিলে নাও চলাব পাৰিব, সাঁতুৰিব পাৰিব। ইমান সুন্দৰ পৰিৱেশ এটা। বৰদোৱা থানত ফাকুৱাৰ মেলা, কামাখ্যাত অম্বুবাচী মেলা, শিলঘাটৰ কামাখ্যা মন্দিৰত মেলা, আকাশী গংগাত শিৱৰাত্ৰিত মেলা, বাদুলী খুৰুঙৰ মেলা আদিৰ দৰে সপ্তাহজোৰা বিশেষ অনুষ্ঠান ৰাখি ইয়াত মেলা অনুষ্ঠিত কৰিলে পৰ্যটকৰ আন এক মাত্ৰালৈ প্ৰৱেশিত হ'ব পৰা সম্ভাৱনা আছে। পুথিভাগ বছৰত এবাৰ উলিয়াই পাঠ আৰু ব্যাখ্যা কৰা ব্যৱস্থা কৰিব পাৰে। অপৰাহ বিনাশন জয়তো ৰত্নাৱলী থান।